খুব বেয়া এটা মানে কালচাৰ আৰু এই ৰেগিঙৰ কাৰণে আজি অকল ডিব্ৰুগড় ইউনিভাৰ্চিটি নহয় বেলেগ বেলেগ ইউনিভাৰ্চিটি বা বেলেগ বেলেগ শিক্ষা অনুষ্ঠানবিলাকতো কলেজ বা তেনেকুৱা ধৰণৰ বহুত কিবা কি আছে টেকনিকেল ইনষ্টিটিউচনবিলাক আছে সেইবিলাকতো এই ধৰণৰ ৰেগিঙৰ কাৰণে কেতিয়াবা কেতিয়াবা কি হয় যে একেবাৰে মেধাৱী মেধাৱী ছাত্ৰ ছাত্ৰীবিলাকে পঢ়িবলৈ নোৱাৰি তেওঁলোকে গুচি আহিব লগা হয় আমাৰ শিক্ষা উপযুক্তভাৱে লোৱাৰ বেলিকাত এই ৰেগিঙৰ যিটো কালচাৰ সেইটো এটা একেবাৰে ষ্ট্ৰংলি এটা বাধা হিচাপে আজি মানে থিয় দিছে আৰু এই ৰেগিংটো আমি আমাৰ চৰকাৰে কেনেকৈ প্ৰতিৰোধ কৰিব লাগে ইয়াৰ কাৰণে শিক্ষাৰ লগত এটা সংগতি ৰাখি পেলাই আমাৰে প্ৰতিজন ছাত্ৰই উপযুক্ত কোৱালিটি এডুকেশ্যন নিজৰ পচন্দৰ এডুকেশ্যন লোৱাৰ বেলেকা যাতে বাধাৰ সন্মুখীন হ'ব লগা নহয় কোনো পক্ষৰ পৰা এই আমাৰ কলেজীয়া ছাত্ৰ বা ইউনিভাৰ্চিটিৰ ছাত্ৰৰ পৰাই হওক বা বাহিৰা ছাত্ৰ ছাত্ৰীবিলাকৰ পৰাই হওক কোনো ছাত্ৰ ছাত্ৰীয়ে ৰেগিঙৰ যাতে বলি হৈ পেলাই নিজৰ মানে ছাত্ৰ জীৱনটো শেষ কৰি ল'ব লগা নহয় বা নিজৰ ব্যক্তিগত জীৱনটো হেৰুৱাব লগা পৰ্যন্ত যাতে নহয় ইয়াৰ কাৰণে এটা কঠোৰ আইন প্ৰণয়নৰ ব্যৱস্থা নিশ্চয় আছে যিবিলাকে ইয়াৰ লগত ইনভল্ভ আছে সেই ইনভল্ভত থকা ছাত্ৰ ছাত্ৰীসকলক আমাৰ এটা আইনৰ দ্বাৰা দি তেখেতসকলক কঠোৰভাৱে শাস্তি বিহিবৰ কাৰণে নতুন এটা গভৰ্ণমেণ্টৰ ফালৰ পৰা পদক্ষেপ লোৱাৰ প্ৰয়োজন আছে আইন বনোৱাৰ প্ৰয়োজন আছে আৰু তেতিয়াহে শিক্ষা অনুষ্ঠানবিলাক এটা চবৰ কাৰণে উপযুক্ত আমাৰ শিক্ষা লাভ কৰিব পৰা এটা পবিত্ৰ অনুষ্ঠান হ'ব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।